প্রথম স্টেপ হল আমার পানিলে হাতটি গরম দিয়া দিল খাবি মনে তো খুলি বা ডাকি কলে মনে আমি সমস্যা লিখিব নালাগে আপনি ইউনিফর্মত নাই নাকি পেন ইউনিফর্ম ইনভিটেশনের কারণে
এইখিনিতে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকোঁতে কথা এটা কৈ থওঁ যে মোৰ সব ভিডিঅ' লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব শ্বেয়াৰ কৰিব আৰু যিটো আপোনাৰ চেনেলৰ কিনাৰত এইটো ঘণ্টি নিচিনা এটা বেল বাটনৰ নিচিনা দেখিব আপোনালোকে সেইটো ক্লিক কৰি দিব তেতিয়াহে আপোনালোকে মোৰ নতুন ভিডিঅ' আহিলে নটিফিকেশ্যন পাব লগতে আৰু এটা কথা কৈ থওঁ আমাৰ তিনিগৰাকী ট্ৰেইনাৰ আহিছিলে গোটেইকেইগৰাকীয়ে খুব ভাল আৰু বহুত ধুনীয়াকৈ বস্তুবিলাক বুজাই দিছে এনেকুৱা ট্ৰেইনাৰ হ'লে ভাল লাগে বস্তুবিলাক